পন্থী আই পাছত তোমাকো বজাই শুনাম এতিয়া যাওঁ আই ব'লা দাদা আমি আহিছোঁ আই যোৱা বাছা ব'লা কাকা জনকু ধাতা সাধব সাধু বান্ধব প্রথম প্রবেশরে গীত প্রবেশরে রাগহীন ঘোরা রাগহীন মানে একটা
ভক্ত গুরু অয়ু পর বেখয়ারে পিত বস্ত্রে উভে আতি দেখি তে বেখয়ারে পিত শ্যাম হৃদ প্রভু ত্রিভা দমু রুতিয়ারে মাথা তম পাখি পূজ মাথা পাখি পূজ কীর্তি আরে এহি মতে পালা গোয়া ও ভার ভিতর আরে এহি মতে পালা গোয়া ও ভার ভিতর আরে রাম হরি উলা হর্ব জন রে রাম হরি উলা হর্ব জন আরে রাম হরি উলা নিরন্তর সকল ভূততেই বিরাজমান আমি নিরাকার যেতিয়াই জগতত বাহে অন্যায় ন্যায় প্ৰতিষ্ঠাৰ অৰ্থে আমি যুগে যুগে নানা ৰূপে লওঁ অৱতাৰ ঈশ্বর পরমা ব্রহ্মা সচিদানন্দ বিগ্রহ অনাদি রুদির গোবিন্দ সর্বকারণ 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 তেনে উদ্দেশ্যতে মথুৰাৰ অন্যান্য কোঠাৰীত জন্ম যদিও বাসুকী গোকুলত মাতা যশোদাৰ কোলা হোৱাই মাতা দৈৱকী আৰু পিতা বসুদেৱকো আমি সময়ত কৰিম উদ্ধাৰ সকলোকে দিওঁ আমি সুযোগ মামা কংসকো দিছোঁ সুযোগ পুতনাক বধি তৃণাৱতক মাৰি কৰিছোঁ প্ৰকাশ আমাৰ মহিমা কিন্তু এতিয়াও কংস মামাৰ নুগুচিল অহংকাৰ বিধিৰ লিখন নোৱাৰা খন্দাব তুমিও কৰি যোৱা মামা অন্যায় কাৰ্য আৰু আমিও কৰি যাম আমাৰ কাৰ্য যাওঁ যাওঁ বৃন্দাবনত ৰচি গৈ শিশুলীলা
কৃষ্ণ হৰি সভার মাঝে প্রবেশিলা রোহিণী নন্দনে ধীরে ধীরে চলিয়া হে ধীরে ধীরে চলিয়া দেখিতে ধীরে ধীরে চলিয়া এই মতে পাইলা গোয়া অভাদবি তরে আরে রাম হরি রাম হরি রাম হরি বুলা হরব রে রাম হরি রাম হরি বুলা হরব রে ও কানাই আহা তোমালৈকে মই কৰিছোঁ অপেক্ষা গোপ সখাগনো পাবহি এতিয়া ধেনু চৰাবলৈ তুমি নোযোৱা নেকি কানাই নিশ্চয় যাম দাদা পাছে ধেনু চৰাওঁতে জানো একমাত্ৰ কৰ্তব্য আছিল আমাৰ একমাত্ৰ কৰ্তব্য কি কৈছা কানাই গোৱালৰ গৃহে জনম আমাৰ পিতা আমাৰ গকুলৰ প্ৰসিদ্ধ নন্দৰায় বৃত্তি যাৰ পৰিচয় যাৰ গোৱাল বুলি তেখেতৰ তনৈ হৈ কিয় আমি ধেনু নচৰাম বুজিছো দাদা তুমি গৈছা পাহো পেলোৱাচোন মনত কোন আমি কোন আপুনি কিয় ধাৰলৈ আমি হৈছোঁ আগমন নাজানো কানাই বুজা নাই কানাই কি ক'ব বিচাৰিছা তুমি কিয় তুমি কেতিয়াবা তপস্যীৰ দৰে কৰা আচৰণ দাদা তপস্যী নহয় আমি বুজিছো মৰতৰ মায়াই মহিছে তোমাক সেয়েহে নৰৰূপত সকলো গৈছা পাহৰি কিয় দাদা যেতিয়া এই জগতত অন্যায় অধৰ্মীয়ে কৰিছে বিৰাজ তেতিয়াই জানো আমি মৰতত যুগে যুগে লোৱা নাই অৱতাৰ
লগত অত্যাচাৰী ৰাৱণক নিধন কৰিবলৈ তুমি লক্ষ্মণ আৰু আমি ৰাম ৰূপে জানো লোৱা নাই অৱতাৰ এইবাৰো অত্যাচাৰী কংসসহ নিধনৰ উদ্দেশ্য আমাৰ পৰিছে মনত তুমি প্ৰভু নাৰায়ণ আৰু আমি তোমাৰেই হত্যা নাক অনন্ত বলা প্ৰভু আৰু নকৰো পলম হাতে হল ধৰি অধাৰ্মিকাংশৰ বুকু বিদাৰি জগতত শান্তি কৰো প্ৰতিষ্ঠা ক্ষান্ত হোৱা দাদা ক্ষান্ত হোৱা তোমাৰ বাবে একো নহয় অসম্ভৱ পাছে এতিয়াও অহা নাই সেই ক্ষণ পাপৰ কলহ যেতিয়া মামা কংসৰ হ'ব পূৰ্ণ নিশ্চয় তেতিয়া আমাৰ হাততেই সি হ'ব ধ্বংস সত্যহতে আমি ইয়াতেই শিশুলীলা ৰচি নিধন কৰোঁ কংসৰ অধৰ্মীয় গোচৰত তেন্তে তোমাৰ কথা মতেই হ'ব কৃষ্ণ অপেক্ষা কৰিম মই সেই ক্ষণলৈ এতিয়া আমি গোৱালৰ কৰ্তব্যকে কৰিম পালন ধেনুবোৰক চৰাবলৈ হওঁগৈ প্ৰস্তুত তুমি আহিবা কানাই নকৰিবা পলম যোৱা দাদা মাতৃক সাক্ষাৎ কৰি শীঘ্ৰে ময়ো যাম নৰৰূপে বলৰাম অৱশ্যে আমাৰ মায়াৰ প্ৰভাৱত পৰিচয় দাদা অতি শীঘ্ৰে তুমি যাবা পাহৰি আৰু পাহৰাটোৱে হৈছে জগতৰ বাবে উত্তম সত্যহতে আমি পুনৰ তোমাক সত্যৰ কৰোৱাম পৰিচয় যাওঁ এতিয়া মাতা যশোদাৰ সমীপে চলি আহে অভাৰ মাজে উপহি সুগণ আৰে চলি আহে অভাৰ মাজে উপহি সুগণ Penny, doggy, dee, donkey, doggy, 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 honge loya dhenu jabo dekile ubhana মতে পাইলা গোয়া অভাৰ ভিতৰ আৰে মতে পাইলা ঠেনি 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 ঠেনি
লগত লৈ আমি ধেনু চৰাবলৈ যাওঁ বুজিছা সখাগণ আজিও আমাৰ হ'ব পলম ৰামৰ বাবে নহয় চাবা কানাইৰ বাবে হ'ব পলম নাজানো কানাইনো কি কৰি থাকে সদায় আমাক কৰোৱাই অপেক্ষা নকবা ভদ্ৰখেন কানাই আমাৰ সকলোতকৈ সৰু অপেক্ষা কৰোৱে বুলি জানো কানাইক জানো তুমি এৰি যাব পাৰিবা কিয় সুধিলা সুদাম বনত ধেনু চৰাবলৈ মোৰ কিবা ভয় লাগে বুলি ভাবিছা নেকি মোৰো একেই মত কোন যাই যাব মই হলে কানে কেৰি নেযাওঁ দেই আমিও নেযাওঁ তোমালোকে মোক ভুল বুজিছা কানাইক এৰি থৈ যাম বুলিতো কোৱা নাই মই কানাই অপেক্ষা কৰোৱাই বুলিহে কৈছিলো আৰু কানাইকনো বাৰু আমি কিয় এৰি থৈ যাম কানাই নহ'লে আমাক কোনে বংশী বজাই শুনাব কৰিব যোগাৰ কানাইৰ বাবেহে আমি সুস্বাদু দধিওৱা ল'ব পাৰিছোঁ নহয়নে বাৰু এতিয়া ব'লা সখাগণ কানাইক তোমালোকৰ কথাৰ স্মৃতিহে আমাক কৰাব পলম ধেনু জাগেও চাগে নিশ্চয় কষ্ট পাইছে হয় সুদামে উচিত কথাই কৈছে ব'লা সখাগণ ব'লা অপেক্ষাৰ অন্তত পুত্ৰৰূপে কানাই মোৰ হৈছে প্ৰাপ্তি আছে আছে বৃন্দাবনত
বহু শিশু, কিন্তু কিয় মোৰ পুত্ৰৰ প্ৰতিহে বাৰে বাৰে পৰে কালৰ কুদৃষ্টি? মানুহে কয় মোৰ কানাই আছে বোলে ঐশ্বৰিক শক্তি। কোনোৱে কয় মোৰ কানাই বোলে ভগৱান। নাই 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 নাই, এয়া নহয় সত্য। কানাই মোৰ পুত্ৰ নহয়, কানাই কোনো ভগৱান। সাধাৰণ বালক কানাই এই যশোদাৰ পুত্ৰ। মাতা কানাই, প্ৰণাম মাতা। কানাই, কি আচৰিত, আজিচোন তুমি পুৱাই উঠিলা? কিয়নো কি দেৰিলৈকে হৰণ কৰাৰ বাবেতো যোৱাকালি তুমি মোক কৰিছিলা ক্লোজ। সখাগনো মোৰ বাবে পলম হয় বুলি দিছে অপমান। সেয়েহে আজিৰ পৰা সোনকালে উঠিম বুলি মই কৰিছোঁ অংগীকাৰ। মোৰ বাচা, কিয় কৰা অভিমান? নালাগে যাব তুমি পুৱাতে উঠি ধেনু চৰাবলৈ। কণমানি বাচা মোৰ, তোমাৰনো বয়স কিমান? বয়সত সৰু বুলি কৈ মাতা মোক নকৰিবা অপমান। জানা মাতৃ, সকলো সখাতকৈ মই বলৱান। আৰু মাতৃ, বনত মই ধেনুকে নচৰাওঁ, বংশীও বজাওঁ। জানা মাতৃ, সখাগণৰ লগতে বনৰ জন্তু মোৰ বংশীত মাতলৈ ৰংগ কৰিম। বাচা, কিদৰে বুজাম তোমাক? নাজানো কিয় ইমান শত্ৰু তোমাৰ। নালাগে বনত গৈ বংশী বজাব তুমি। সোণৰ বংশী গঢ়াই থৈছো, ঘৰতে বজাবা তুমি কানাই। কানাই, ধেনুক মই কৰিলোঁ প্ৰস্তুত। গোপ সখাগনো সেয়া পালেহিয়েই। ব'লা কানাই, নকৰিবা পলম। মাতা, সেয়া সখাগণ পালেহিয়ে। দুপৰীয়াৰ আহাৰ দিয়া যতনাই। কিন্তু বাচা, পলম নকৰিবা মাতা, নহ'লে তোমাৰ পুত্ৰই আজিও সহায়ৰ পৰা শুনিব নিন্দাবাণী। ৰবা কানাই, এতিয়াই আহাৰ দিম যতনাই। সোণৰ বংশীটো দিবা। হ'ব কানাই। জানা দাদা, মাতৃয়ে মোৰ বাবে শুনাবা আমাক, পাছে এতিয়া মাতাক কৰোৱা সোনকাল। নতু সখা হ'বৰ ক্ৰোধ তুমি জানাই নহয়। মাতা, সোনকাল কৰা, নতু সখাগণে আমাক এৰি থৈ যাব। আহিছো কানাই। সখাগণ কদাপি নাযায়। ৰাম, এইয়া লোৱা, দিছো আহাৰ, সকলোৱে ল'বা ভগাই। আৰু কানাই, এইয়া লোৱা তোমাৰ বংশী। সঁচাই সুন্দৰ বংশী আই। পাছত তোমাকো বজাই শুনাম। এতিয়া যাওঁ আই। ব'লা দাদা। আমি আহিছোঁ আই। যোৱা বাচা। ব'লা কানাই। দূৰলৈ নাযাবা কিন্তু কানাই। আই, তুমি চিন্তা নকৰিবা।
সভার মাঝে রাধিকা ভুণ্ডরী রাধিকা ভুণ্ডরী সরিয়ার সভার মাঝে রাধিকা Hey, down, tap it, down, tap it, down, tap it, tap it. Honge ahe rong mone dina dina bonor buki dina bonor buki সংসারানো মনে পায়া ও ভয়বী সখীগণ সখী সুগন্ধিত পুষ্প আৰু বিচিত্ৰ পক্ষীৰে অপূৰ্ব এই বৃন্দাবন সঁচাই অনুপম কিন্তু আমাৰ দৰে উদাস ভাৱ তোমাৰো জানো জগা নাই সখী সকলো থাকিও যেন একোৱেই নাই আমাৰ হলে কি হ'ব কানাইটো আমাক নিদিয়ে সংগ গোপগণৰ লগতে ধেনু চৰাই বংশী বজাই সিহঁতকহে শুনাই উচিত কথা কৈছা সখী কানাই বংশীৰ মাত শুনাৰ আমাৰো আছে অধিকাৰ ব'লা সখীগণ কানাইক বিচাৰি যাওঁ ব'লা সখী ব'লা চলি যাই গোপী গণ কৃষ্ণ কবি চাৰি মধুৰৱ ক্ষীৰ মাত শুনো
কতো ক্ষণে পাইলা কয়া সভা ভিতৰ ৰাম হৰি ৰাম হৰি বোলা নিৰন্তৰ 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 দাদাৰামে ভদ্ৰখানৰ সৈতে হেনো কৰিছে নিৰীক্ষণ এই সুযোগতে বজোৱাচোন বংশী তুমি নাই তোমাৰ বংশীৰ মাতে আমাৰ দেহ মন পেলাই জোৰ বজোৱাচোন কানাই বজোৱাচোন তাৰপিছত ডুমাই যাব আছিলে সেয়া কেনেকৈ হ'ব কানাই আমাৰ সখা কানাই আমাৰ বাবেহে বজাব বংশী আৰু গোপৰ সংগলৈ তোমালোক গোপী হওক কিয় আহিছা কানাই আমাৰ এই ৰাধাৰু বজোৱাচোন কানাই কেৱল তোমাৰ বংশীৰ মাত শুনিবলৈ আহিছো মই বজ্ৰধামৰ পৰা আছে এটা আছে চৰ্ত চৰ্ত বংশীৰ ঘূৰে ঘূৰে তোমালোকে নৃত্য কৰিব লাগিব নৃত্য তেন্তে বজোৱা কানাই আজি ময়ো কৰিম নৃত্য আমাৰ ঋষভে কেনেদৰে তোমাক হৰুৱাব নৃত্যত নৃত্য হৰুৱাটো বৰ সহজ নহয় ঋষভ আমাৰ সুপ্ৰভাত একা সেকা বুলি নাভাবিবা তোমালোকে তেন্তে বজোৱা কানাই আজি মই নৃত্যৰ সুপ্ৰভাত হৰুৱামেই হৰুৱাম আনন্দে গোবিন্দে মাই বৃন্দাবনে বেণু আনন্দে গোবিন্দে মাই বৃন্দাবনে বেণু আনন্দে গোবিন্দে মাই বৃন্দাবনে বেণু রূপে ভুবন ফুলে রহিয়া কদম্ব তলে রূপে ভুবন ফুলে রহিয়া কদম্ব তলে আদি তীরে রাখে ধেনু রাখে ধেনু রাখে ধেনু রাখে ধেনু আনন্দে গোবিন্দে মাই বৃন্দাবনে বেণু আনন্দে নৃত্য কৰিবলৈ ধেনুজাক প্ৰৱেশিছে কাষৰ অৰণ্যত আৰু তোমালোক ব্যস্ত আছা এনেদৰে নৃত্যত
দাদা আমি এতিয়াই গৈ ধেনুজাকক আনিম উভতাই ৰাধা আজিলৈ তোমালোকো যোৱাক দিহে ব'লা কাকন ধেনুজাকক আনো উভতাই সখীগণ বংশীও শুনিলোঁ নৃত্যও কৰিলোঁ মন হ'ল তৃপ্ত এতিয়া যাওঁ ব'লা রূপে ভুবন ফুলে রহিয়া কদম তলে হরি ও জয় বোমাখুরর জয় বোমাখুরর জয় বোমাখুরর জয় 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 অভাত প্রবেশ করে বীর বোমা ঘুরয়ে অভাত প্রবেশ করে বীর বোমা ঘুরয়ে কংসৰাজত চিতইটো অতি ভয় কৰয়ে ইতু অতি ভয়ংকৰ দুজনে পাইলা গয়া অভাৰ রাম হরি রাম হরি ফুলারি দরয়ে ধীনা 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 কংসৰাজৰ বিশ্বস্ত অনুসাৰ মই বোমাখুৰ মায়াৰ অধিপতি মই ধৰি বিচিত্ৰ ৰূপ সকলোকে মই কৰুণী ধন আছে আছে মোৰ ওপৰত অটল বিশ্বাস কংসৰাজৰ কৰিছো বহু কাৰ্য সাধন সেয়ে ৰাজনে দিছে আজি মোকেই নিমন্ত্ৰণ যাওঁ যাওঁ মই এতিয়া ৰাজনৰ সমীপে
জয় মথুরা রাজন কঙ্খর জয় জয় মথুরা রাজন কঙ্খর জয় জয় মথুরা রাজন কঙ্খর জয় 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 দিনা দিনা দে দিদি দে ডাউনা স্টাউ দিনা দিনা দে দিদি দে ডাউনা স্টাউ দিনা দিনা দা দে ডাউন দিতে দা দিতে না দিতে হে আরে রবে হোয়া অঙ্করাই মধুরারা জন গোয়ারে রবে অঙ্করাই মধুরা গোয়ারে গোয়ারে আলোকে জান গোয়ারে यारे एही মোতে পাইলা গোয়া অভার ভিতর ওয়ারে হরি রাম হরি ভোলানির তর ওয়ারে दीना दे आधे जाओ रिते जा रिते दे হইছে না জগৎ তাক্ষিত এই কঙ্খর ভয়ত তেজিছে না জগতে হরি পূজা মানিছে না সাধুন্তই মুকেই ভগবান ছুয়া জগৎ বাকি এই কঙ্খের পরাক্রম স্বর্গের দেবতা আজি মোর এই কিন্তু কালকে তু হজিও মোর সামনত করে এমনি দৈবকীর সেই বিবাহ মুহূর্তত হকক বানিয়ে করে এমনি মোক দৈবকীর সেই ফুলাৰ পৰা কাঢ়ি লোৱা সেই আকাশী কন্যাৰ সতৰ্ক বানিয়ে কলকে তু राजन अपने दी তোমাৰ বছৰত মোৰ বহে মনোবল তথাপি জাগিছে সন্দেহ মোৰ গকুলৰ কৃষ্ণৰ ওপৰত যেই পুতনাৰ বুকুৰ হলহল কৰি প্ৰাণ হস্য শিশুৰ তেজিলে জীৱন তেনে পুতনাক
কৃষ্ণই কৰিলে নিধন নহয় বিশ্বাস মোৰ পুতনা তীৰত মকাসুৰৰ দৰে বীৰৰ মোৰ অসুৰক কিদৰে হেৰালগে বধিলে বালক কৃষ্ণ অসম্ভৱ অসম্ভৱ এয়া নহয় অসম্ভৱ হে শিশুৱে কেনেদৰে ইমান প্ৰবল প্ৰতাপে অসুৰক কৰিছে নিধন ভালকেতো সন্দেহ মোৰ বিশ্বকলৈ হৈছে পৰিণত মায়াবী কন্যাৰ ইংগিতে বালক কৃষ্ণ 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 মহারাজ বিয়ক্তেন্দ্রিয়রে করে হিরোছে বালক কৃষ্ণর অর্পণ করিম তার হির আপনার শরণত সদ্যহতে বাৰ্তা পঠাইছো মই মোৰ বিশ্বস্ত অনুচৰ বোমাখুৰলৈ আহা বোমাখুৰ আহা কিয় বটালে ৰাজন কি কাৰ্য মই কৰিম হৰণ বোমাখুৰ ৰাজন এক বিশেষ কাৰ্য তুমি কৰিব লাগিব হৰণ কৰি আনিব লাগিব মোৰ সমীপে এক গোপ বালকক ৰাজন এক সাধাৰণ বালকক হৰিবৰ বাবে আপুনি মোক দিছে আদেশ বোমাখুৰ ৰাজন কালকেতো সাধাৰণ বালক বুলি নকৰিব ভুল মোৰ বিশ্বস্ত অনুচৰ পুতনা বগাখুৰৰ দৰে অসুৰক্ষী কৰিছে নিধন চিন্তা নকৰিব মহাৰাজ মায়াৰ অধিপতি মই বোমাখুৰ হৰি বিচিত্ৰ ৰূপ হৰণ কৰি লৈ আহিম নন্দৰ তনহি নাম তাৰ কৃষ্ণ কৃষ্ণ শুনিছো নন্দই হেৰি বৃন্দাবনত কৰিছে বাস তালৈকে গৈ সেই হৰণ কৰি অনা সেই দুৰ্মতি কৃষ্ণ এই নিজ হাতেৰে মই তাক কৰিব আলোকিতো প্ৰণাম মহাৰাজ যাত্ৰা মই কৰোঁ বৃন্দাবনে যোৱা বিজয়ী হোৱা ভাল মহাৰাজ এইবারে তই নববিনিষ্ঠার আলোকেতো হজ করা আমার বলিহাল হান্দি আমার অস্তক নিমিষতে উড়ুৱাই দিম মই কৃষ্ণৰ গৰ্দান সকলো ব্যৱস্থা কৰা হ'ব ৰাজন এতিয়া মাথো আপুনি কৰক বিশ্ব তেন্তে বল কালকেতো বোমাখুৰ বিজয়ী বাৰ্তা লৈ আমি ঘৰুৱা পক্ষ বলক ৰাজন
সখা বুলি যে কৰিলা সম্বোধন আগে তোমাৰ সাক্ষাৎ আমাৰ নপৰে মনত কোন তুমি দেৱস্পতি বা সুন্দৰ না ৰাম এওঁ ভংগী কৰাত আমাৰ নাই আপত্তি কানাই তুমি কি কোৱা দিবানে অনুমতি যেতিয়া অনুমতি দিয়াই ভাল দেৱস্পতি পাৰিবা জানো তুমি ঘিলা খেলিব খেলটো চাগে খেলিও বৰ ভাল লাগিব সখা এই খেলটো খেলিম কেনেকৈ বৰ ভাল লাগিব আমি কানাইৰ লগত ভেৰা হৈ থাকে ব'লা ভাগন ব'লা আমাৰ বাৰু হ'ল পাছে তুমিনো কি হ'বা ভেড়াসুৰ নিশ্চয় সখাগন হৌ ঘাঁহনি দৰালৈ বলা ভেয়াগনে চৰি থাকিবা তাত আৰু আমি ভেড়া ৰখিয়াই ৰাখিম তীক্ষ্ণ দৃষ্টি চাম বাৰু কেনেকৈ ভেড়াচুৰে আমাৰ পৰা ভেড়া কৰিব হৰণ দেৱস্পতি তুমি ভেড়াচুৰ যেতিয়া হৌ তাতেই থাকা সুযোগ যদিহে পোৱা কৰিবা ভেড়াচুৰি ব'লা সখাগন ব'লা তই কি বুজিবি বলৰা চল কৰিয়েই হৈছো মই ভেড়াচুৰ আৰু কৃষ্ণ পাতিছো ভেড়া নিমিষতেই তাক মই হৰণ কৰি কংস ৰাজাক কৰিম প্ৰথমে কৃষ্ণ নকৰো হৰণ খেলত মগন কৰাম সকলোকে যাওঁ মই গোপ শিশু হৰণ কৰি আনি হৌ গুহাৰ ভিতৰত থাম সোমোৱাই Hey! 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 Malam! Hey! Hey! Malam! Hey! কানায়ে তহঁতক কৰিব ৰক্ষা আহিছো মই তল হৈ তহঁতৰ বাবে অখুৰ মই বোমা অখুৰ এটা কৈ তহঁতক গুহাৰ ভিতৰত থাম সোমোৱাই অন্ন
নৰে অখৰ মই বোমাখোৰ নহয় ভেৰা এটি এটিকৈ গোপ বালকক মই কৰিম চিন কাঠৰ থোৰা লগালে এনেদৰে গতিব বিঘিনে অৰ্থুৰাক ভালদৰে চিনিছে সেয়ে খেলৰ সংগী হ'বলৈ দিছিলোঁ অনুমতি চাব খুজিছিলোঁ তোৰ আগমনৰ উদ্দেশ্য বাকী কৃষ্ণ ভালেই হ'ল মোৰ কষ্ট তই কৰিলি লাঘৱ নিজে আহি ধৰা দিলিহি এই কালৰ হাতত উদ্দেশ্য মোৰ অতিকৈ মহান শুনিছো তই বোলে অতি বলৱান পুতনা বকাসুৰৰ দৰে অসুৰৰ তই লৈছ প্ৰাণ তোৰ দুষ্কাৰ্যত কংসৰাজে উঠিছে খুব পঠাইছে সেয়ে কংসৰাজে মোক বন্দী কৰি লৈ যাম তোক মথুৰালৈ তীক্ষ্ণ তৰোৱালে ৰাজনে স্বাগতম জনাব তোক কম্পে ঘনা ধেই টাকিটি ডাউ ধেই দিনা দেখা প্রভু আরে মিঠা
লোকত নৰৰূপে অৱতাৰ লৈছে ৰচিছে শিশুকালতে নানা লীলা তাক দেখি দেৱগণো হৈছে বিস্মিত নৰৰূপী নাৰায়ণৰ মহিমা কিমান তাক জুখি চোৱাৰ প্ৰবল ইচ্ছা মোৰ মনত হৈছে জাগ্ৰত আমিও ৰচিম এনে মায়া চাম বাৰু নৰৰূপী কৃষ্ণই কিদৰে হয় সন্মুখীন এই উদ্দেশ্যেই অচিৰেই মৰতলৈ কৰোঁ যাত্ৰা আমিও যমুনাৰ বালিতে পূজন কৰোঁগৈ ব'ল আকাগন ব'লা জয় ধেনুকাখুৰৰ জয় ধেনুকাখুৰৰ জয় মহাবীৰগণৰ চৰিয়া হে অখা অংগে ধেনু
চুয়া চুয়া ডাল ভরি রাখিছে তাল প্রচুর পরিমাণে কুমড়োর গন্ধাইয়ায় বিয়ে অফিসে বহুদূর হাই হেত জাগ্রত হয় থাকিমায় থাকিমা বলো যাতে কোনো দুষ্ট হয় আমার ডাল করে শুন চকি দেবতায়ু যদি করে পবে খাটে গলে চিঞ্জিরি লগাই বন্দি করি লৈ আহিম তোমাৰ সমীপে উত্তম অতি উত্তম বলা তাল বনা রাখো গাই তীক্ষ্ণ নিরীক্ষণ বলা হকা রাম অভার মাঝে রবে লীলা একরি রাম রবে লীলা অভার মাঝে ধীরে ধীরে চলিয়া গে তপস্বী ঋষি ভগৱানৰ গুণ অনুকীৰ্তন কৰাই মোৰ একমাত্ৰ কৰ্ম সেই পূৰ্ণ ব্ৰহ্ম নাৰায়ণ এই অধৰ্মক সদায় যেন কৃপা কৰে প্ৰভু কৃপা কৰে তোমাৰ সেৱাৰ পৰা মোক বঞ্চিত নকৰিবা প্ৰভু বঞ্চিত নকৰিবা যাওঁ এতিয়া পুনৰ হৰি সেৱাত বৰ্তি হওঁগৈ ও
জয় প্রলম্বাখুরর জয় জয় প্রলম্বাখুরর জয় জয় প্রলম্বাখুরর জয় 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 প্রবেখিলা অভর মাঝে প্রণব দুরয়ারে প্রবেখিলা অভর মাঝে দুষ্ট মতি মন্দমতি দুর্দান্ত কটু ধনে পালা গোয়া অভা রবি রয়ারে কটু ধনে পালা গোয়া অভা রবি রয়ারে রাম হরি রাম হরি দুলা হে খিখুয়ে কেনেদৰে ইমান প্ৰবল পৰাপী অসুৰক কৰিলে নিধন বাৰে বাৰে মোৰ চেষ্টা কৰিছে ব্যৰ্থ তেন্তে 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 কোন এই কৃষ্ণ ইয়ার কালো কেতু মানুষ এই অধর্মে করেছে অনশন করেছে বিভীষণ ন করে আপনা পুজো ভগবন্ত বলি নারায়ণ করে আরাধনা কালো কেতু রাজন ইমান দুঃসাহকে তপস্বীৰ স্বৰ্গৰ দেৱতাও আজি মোৰ আদেশ কৰিছে উপলন অথচ মৰতকে সাধাৰণ তপস্যে মোৰ আদেশ কৰিছে উলংঘন অলকেতু ছাত পাছে মুড়ার তীক্ষ্ণ তলোয়ার মহারথ করি পূজন ধন্য কর তোর জীবন মানিল তই আমার রচনায় হয়েছে জগতের ভগবান
ক্ষমা কৰিবা ৰাজন জগতৰ ভগৱান এজনেই হেয়া হেয়া মোৰ প্ৰভু নাৰায়ণ জগতৰ ভগৱান তোৰ প্ৰভু নাৰায়ণ ইমান বিশ্বাস তোৰ সেই ভগৱানৰ ওপৰত ঐ মোৰ ওপৰত তোৰ কি নাই বিশ্বাস কলকেতু ৰাজন মোৰ প্ৰভু বিপদ বাৰণ কৰে দুষ্টক দমন আৰু শান্তক পালন যেতিয়াই মৰতত অন্যায় অধৰ্ম হয় প্ৰাদুৰ্ভাৱ তেতিয়াই মোৰ প্ৰভুৱে তাক নাশ কৰা উদ্দেশ্যে নানা ৰূপে লয় অৱতাৰ ইমান অহংকাৰ কলকেতু হ'ব পাৰে ই আমাৰ শুনিছো ইয়াৰ মুখত নাৰায়ণৰ জয়কাৰ তপস্বী ময়ো পাইছো শুনা তয়ো নিশ্চয় শুনিছ নাৰায়ণে বোলে মৰতত নৰৰূপে ৰৈছে অৱতাৰ যদি সেয়ে হয় তেন্তে ক তপস্বী গকুলৰ কৃষ্ণই নেকি এই নাৰায়ণৰ অৱতাৰ শুনা নাই নেকি তই মহাৰাজৰ প্ৰশ্ন মই অক্ষম ৰাজন মই অক্ষম আৰু জানিলেও সত্য প্ৰকাশ কৰি জগতত নকৰো অন্যায় ইমান অহংকাৰ কলকেতু লৈ যোৱা ইয়াৰ চৰ্ম ইয়াত দিবাব খালিয়াই দেহৰে পৰা অস্থি দিবা উলিয়াই চৰ্ম নাৰাখি ইয়াৰ মৃত্যুৰে ইয়াত ৰাজপথলৈ দিবা দলিয়াই দেখক জগতে এই কংসৰ যাতনা কিমান ভীষণ আদেশ পালন করা হবে না তো পাপ কি অন্য কি এই কংসই তার নকৰে বিচাৰ মৰতত ভাহিব মাথো সাধু সন্তৰ চিৎকাৰ যদি তই নৰৰি নাৰায়ণ তেন্তে ময়ো চাওঁ এই কংসই ল'ব তাৰ বিচাৰ আহ্বান কৰিছে তোমাক অধীশ্বৰে উপস্থিত হোৱা আমাৰ সন্মুখে কিয় আহ্বান কৰিলে এই পলম্বখৰক প্ৰলম্ব এক বিশেষ কাৰ্য তুমি
কৰিব লাগিব হৰণ কৰি আনিবলৈ প্ৰাণ ল'ব লাগিব তুমি এক গোপ বালকক মহাৰাজ এয়া কি কৈছে আপুনি এক সাধাৰণ বালকৰ প্ৰাণ ল'বৰ বাবে এই পলম্বঘৰক হল প্ৰয়োজন সাধাৰণ বালক বুলি নকৰিবা ভুল সাধাৰণ বালকে কৰিছে কাৰ্য সাধাৰণ অকাখুৰ অঘাখুৰ মৎস্যাখুৰৰ দৰে বিৰোধী লৈছে প্ৰাণ আমাৰ জাতিৰ কুটুম্বক কোন অধম বালকে দিছে মহাকালক ৰাজত কোন সেই বৈৰী খুৰাই সেই পাখণ্ডৰ নাম কৃষ্ণ ও গোকুলৰ নন্দৰ তৰাই কৃষ্ণ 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 মহাৰাজ নিশ্চিন্ত থাকক কৃষ্ণক বাধিবৰ বাবে এই পলম্বই কৰিছে পান পলম্ব জানো মই তোমাৰ পৰাক্ৰম কিন্তু কৃষ্ণ নহ'ব তোমাৰ প্ৰথম লক্ষ্য থাকে কৃষ্ণৰ লগত সাদৰে জ্যেষ্ঠ ভাতৃ ৰাম প্ৰথমে তুমি বধি বলৰামক শক্তিহীন কৰিবা কৃষ্ণক ভাতৃহাৰা হৈ কৃষ্ণ হ'ব ব্যাকুল আৰু সেই সুযোগতে তুমি কাকো কৰিবা নিধন মহাৰাজ পুনৰ কৰিছো অংগীকাৰ ৰাম কৃষ্ণই নাপাব মোৰ হাতৰ পলাপতি তেন্তে দিয়ক আশীৰ্বাদ যাত্ৰা কৰো মই সেই উদ্দেশ্যত বিজয়ী হোৱা যোৱা পলম্ব আৰু নকৰিবা বিলম্ব ভাবা দুই ভাতৃক বৃন্দাবনে ভাল মহাৰাজ কৃষ্ণ এইবাৰ বাটহতাৰ কাল হৈ গৈছে পলম্বকুৰ যদি তই নৰৰূপী নাৰায়ণ তেন্তে ময়ো চাওঁ কিদৰে ৰক্ষা কৰ তই তোৰ লগতে তোৰ ভাতৃৰ প্ৰাণ আজি হবে মিলি আমি খেলা খেলিম ৰবাচোন ৰবা আউজন কোন দেখিছানে নিশ্চয় আছে দুখন হেৰা হখা কোন তুমি চোন কন্দন কৰিছে কিয় কান্দিছা হখা এয়া নহয় দুখৰ সকলো তোমালোকে মোৰ দৰে অচিনাকি জনকো সখা বোলাৰ বাবেহে মনৰ আনন্দতে কান্দিছো মই তোমাৰ কথা বুজিবই পৰা নাই সখা বুলিলে মনত কোনোবাই কৰে জানো এনেদৰে কন্দন অদ্ভুত দেখিছা নহয় তোমালোকে পাছে কি কম মোৰ দুখৰ কাহিনী কোনো নাই মোৰ মিত্ৰ নাই মোৰ সংগ গৃহ মোৰ যমুনাৰ সিপাৰে তাৰ লগৰবোৰে নিদিয়ে সংগ মাথো কৰে উপহাস মোৰ নাম আৰু এই স্থূলকায় শৰীৰৰ বাবে কৰে উপহাস পিতাই ৰাখিলে নাম মোৰ পলম্ব সিপাৰৰ বালকে কয় মই বোলে নামে আৰু কায়ে ৰাইতখৰ দৰে সেয়ে
এই পাৰলৈ নিৰ্জানতাই মোৰ এতিয়া সংগ নাম আৰু কায়ক লৈ ঘৃণা কৰাটো কাৰ্য অতি দুখ নকৰিবা সখা আমি বুলিম তোমাৰ সখা হয় হয় আমি বুলিম তোমাৰ সখা হবা তুমি আমাৰ ক্ৰিয়াৰ সংগী ধন্যবাদ সখা কি বুলি কৃতজ্ঞতা জনাম মই চিন্তা নকৰিবা সখা আহা সখা খেলিবা তুমি আমাৰ লগত ঘিলা ঘিলা মই যে নাজানো খেলিব ঘিলা যমুনাৰ সিপাৰৰ বালকে খেলা খেলহে খেলিব জানো মই যদি তোমালোকে বিচাৰা খেলিব শিকাই দিব পাৰিম মই আমি পাম আনন্দ হোৱা কি খেল শিকাবা আমাক ৰবা তেন্তে ভাবো মই কি খেল খেলিলে লাগিব ভাল হৰাজিকা খেল হৰাজিকা খেল ইয়াৰ বাবে লাগিব দুটা দল প্ৰথমে হ'ব দুই দলৰ মাজত শক্তি পৰীক্ষা যিটো দলে শক্তি প্ৰয়োগ কৰি আনটো দলক নিব পিছুৱাই সেই দলে হ'ব বিজয়ী পাছত বিজয়ী দলৰ প্ৰত্যেক সদস্যই পৰাজিত দলৰ সদস্যক এক নিৰ্দিষ্ট লক্ষ্যলৈ নিব লাগিব কান্ধত তুলি বৰ ভাল লাগিব এই খেল খেলি ৰখা হওক এই খেলকে খেলো আজি নিশ্চয় এই খেলকে খেলিম আমি যদি সকলোৱে দিছা সন্মতি তেন্তে মই নিৰ্বাচন কৰোঁ দল দুটি তুমি আহা আমাৰ দললৈ আৰু তুমি আহা আমাৰ দললৈ আৰু তুমি বাকী হওক হোৱা আনটো দল হ'ব তেন্তে শ্ৰীৰাম সুদাম আৰু সখা হওক আহা মোৰ দলত চাবা কিন্তু সখা পৰাজয় ঘৃণা কৰি এই বলৰামে সাজু হৈ সকলোৱে নিজ বাহুৰ দিবা পৰিচয় সখা হওক সৰ্বশক্তিৰে আমি দিম যুঁজ চাবা যাতে নহওঁ পৰাস্ত তেন্তে খেল আৰম্ভ কৰা যাওক নিশ্চয় নিশ্চয় আৰম্ভ কৰা যাওক জয় আমাৰে হওক এতিয়া খেলৰ চৰ্ত মতে তোমালোকে আমাক নিব লাগিব সৌ বৃক্ষৰ ওচৰলৈ কান্ধত উঠাই অৱশ্যে বিজয় বুলি কৰিছোঁ কিছু দয়া কান্ধত উঠাই নিব নোৱাৰাজনে নিব লাগিব আমাক বুবুচাত উঠাই পৰাজয় কৰিছোঁ স্বীকাৰ আহা ৰাম তুমি মোৰ কান্ধত উঠা শ্ৰীৰাম তুমি মোৰ কান্ধত উঠা বাকী সকলেও আমাৰ দৰে কৰা চিন্তা নকৰিবা মই আছো নহয় ব'লা আমি দাদাক বিচাৰি যাওঁ দাদা তুমি চিন্তা নকৰিবা তুমি বলৱান দাদা ইচ্ছা কৰিলে তুমি সকলোকে কৰিব পাৰা ধ্বংস ব'লা সখা দাদাক আমি কৰো নিৰীক্ষণ বলরাম আজিতো নহ'ব নিস্তাৰ কোন তই খুৰ্তা পাবি পৰিণাম এৰি দে মোক অধম অসুৰ নিচি তই মোক মিথ্যা
হাতে আজি দৈত্য হব বধ দৈত্য হব বধ বাজক দবা বাজক বাজক দবা বাজক বাজক দবা বাজক বাজক দবা বাজক বাজক ফুল তারা ফুল তারা বলু রামর হাতে আজি বলু রামর হাতে ও বলু রামর হাতে আজি বলু রামর হাতে আজি দৈত্য হব বধ মনে যুদ্ধ জোরে মনে যুদ্ধ ও এহি মনে যুদ্ধ জোরে মনে যুদ্ধ করে অতি ভয়ঙ্কর অতি ভয়ঙ্কর রাম হরি রাম হরি রাম হরি রাম হরি ও রাম হরি রাম হরি বুলা সর্বজন দেখা দেখা সর্বজন দেখা দেখা সর্বজন অতি ভয়ঙ্কর অতি ভয়ঙ্কর পদ ভরে পকুমতি পদ ভরে পকুমতি জয়কার জয়কার জয় বলরামর জয় বলরামর জয় বলরামর অধমকুৰ হল ইধন বলা হখাহন স্বগৃহে কৰো গমন বলা ৰাম এহি বুলি ৰংগ
tàu ta tàu tin hít tàu ta tàu tin hít ri na ri de nít ta hít tàu ta thi na thi tin জয় জয় নারায়ণ তজুবিনে নাহি কেব তজুবিনে নাহি কেব তোমার সাগরে বুক গতি তরুণাও নাম স্মরি যুগুণ নাম স্মরি সংখার তারি তজুপদে তজুপদে অপরাধ বিরাধন তজু নামে নারায়ণ তজু নামে নারায়ণ জানি নামে কপিলু হরণে অনগতি নারীকে অপরাধ ক্ষমা করি তুমি দয়া হরি অপরাধ ক্ষমা করি তুমি দয়া হরি মুখ রক্ষা করি অপরাধ ক্ষমা করি তুমি দয়া হরি অপরাধ ক্ষমা করি তুমি দয়া হরি মুখ রক্ষা করি মুখ রক্ষা করি মুক্তিমঙ্গল ভক্তিমা এ নমো নমো নারায়ণ জগত কারণ ব্রহ্মা হরে হেওয়া করে যাহার শরণ যার গুণ গাই হেন গুরু শরণত প্রণাম সদাই সর্ব অপরাধক কৰাহা মোচন শৰণে শৰণ লৈলো কমল লোচন শৰণে শৰণ লৈলো কমল লোচন